আঘাত কৰিছে এই আঘাতৰ প্ৰতি আঘাত তেতিয়ালৈকে ময়ো কিন্তু কেতিয়া পাবা সময় যেতিয়া আহিব নেকি কিন্তু বৰ্তমান তাৰে লগত এটা ডাঙৰ এয়া হ'ল বন্ধু একো ডাঙৰ শক্তি নহয় ই এটা মেকুৰী হয় মেকুৰী মূৰ্খামি তাতে তই বাঘৰ পোৱালি আৰু মেকুৰীৰ পোৱালিৰ মাজত পাৰ্থক্য নুবুজি তেনেহ'লে কেতিয়া নুমাব মোৰ কোৰ প্ৰতিশোধৰ জুই প্ৰতিশোধ কৰাৰ বহুত নিয়ম আছে সত্যতে তই ছোৱালীজনীক ক্ষমা খুজি দে কি এয়া মোৰ দ্বাৰা নহ'ব পাৰ এয়া অসম্ভৱ বুলি শব্দটো মোৰ অভিধানত নাই তই যদি সেয়া সম্ভৱ কৰ মই ৰচনা কৰিম মোৰ কৌশল এনেকৈ তই তাইক ঘাত কৰ একো ভাল ফল দেখা নগ'ল কাৰণ দাদনে সদায় উৎপন্ন ৰচনা কৰে যুদ্ধত কিন্তু জিকিব নোৱাৰে এইটো কাম অন্তত মাটি দখলতকৈ ভাল বেছি কৈছো তোৰ জীৱাখনকে মই কাটি পেলাম ছোৱালী হাতত মাৰ্কাৰ বোলাই মন্ত্ৰ দিয়া তই এটা শিয়াল দে এইখন তোৰ চাউলৰ দোকান নহয় প্ৰভাকৰ চলিয়াৰ ঘৰ ইয়াক তোৰ উদ্ধৱৰে সহ্য কৰা নহ'ব সমগ্ৰ অঞ্চলটোতে কোনে উদ্ধতালি কৰিছে হা মই নে তহঁত বাপেৰ পুতেক নতুন তেল ডিপু পৰিকল্পনা কৰি কোনে লোকৰ মাটি বাৰী দখল কৰিছে মই নে তহঁত বাপেৰ পুতেক বিজনেছৰ কাৰণে মই যিকোনো কাম কৰিবলৈকে প্ৰস্তুত আৰু ময়ো তোৰ চাল চক্ৰান্তৰে গঢ়া সাম্ৰাজ্যৰ পতন চাবলৈ প্ৰস্তুত তোৰ এই কালা বজাটো কৰিবলৈ ময়ো সৰ্বশক্তি প্ৰয়োগ কৰিম তই আমাৰ লগত চেলেঞ্জ কৰিছ নেকি আৰে তহঁতক চেলেঞ্জ কৰিবলৈ কিন্তু পুৰণিলৈ নগ'লো তহঁতে কি ভাবিছ তহঁতৰ এই ভাল কাৰ্য দেখি মই মনে মনে বহি থাকিম এইবোৰ বতৰ দল মোৰ আচল খেল বুজিবলৈ নহ'লেও বহুত লাগিল ইমান সহ্য নকৰিম মই ৰুদ্ৰমূৰ্তি ধৰিব লাগিলে কথা বেয়া হৈ যাব দিনতে তেজত হৈ বৈ যাব সেই নৈত সাঁতুৰিবলৈ মই সাজু আছো প্ৰভাকৰ চলিহা ইমান বছৰে দাবী ধমকিৰে বিস্মিতৰ হৃদয় জয় কৰিব খুজি কি পালি মানুহৰ অন্তৰ কমোৱা কোমল ই মৰম বিচাৰে নিবাজ মৰম খুব আছা দূৰৱীৰ পাহাৰত গৈ আছে মোৰ সেউজীয়া জীৱন এইবাৰ তই চাই থাক মিছা কল্পনা মিছা কল্পনা